নমস্কার, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম মোৰ ঘৰত যিবিলাক ফুল ফুলিছিলে বিভিন্ন সময়ত আৰু কিছুমান এতিয়াও ফুলি আছে, তেনেকুৱা ধৰণৰ ফুল কিছুমান মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে? ভিডিওটো ইমান সময় চাই আছে তাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। ফ্ৰেণ্ডছ, এতিয়ালৈকে যদি আপোনালোকে লাইক এটা কৰা নাই, প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।